গুড ইভিনিং অল অফ ইউ। মই ৰাতি ৰাতিকৈ এই ভিডিঅ'টো বনাবলগীয়া হ'ল। চ' মই বৰ্তমান আছোঁ চিলাপথাৰ মহাবিদ্যালয়, ইয়াতে ফিল্ডত আছোঁ, চাই লওক এইটো ৰাতিত। চ' আপোনালোকক জনাব পাই সুখী হৈছোঁ যে আমাৰ আগন্তুক নৱাগত আদৰণি হ'ব 2021-22 বৰ্ষৰ কাইলৈ আয়োজিত কৰা হৈছে। বা তাৰ কাৰণে আমি বহুত প্ৰস্তুতি চলাই আছোঁ। আমাৰ ৰভা বনোৱা আৰু ডেক'ৰেশ্যন কৰোৱা চবটো কৰি আছোঁ আমি ষ্টুডেণ্ট ইউনিয়ন হিচাপে ইমান ৰাতিকৈ। চ' মই আশা কৰিছোঁ কাইলৈ সকলোৱে আহিব আৰু সকলোৱে সহায় সহযোগিতা কৰিব বুলি মই আশা ৰাখিছোঁ। আৰু মই লাষ্টত কৈছোঁ নিশ্চয় আহিব, কাৰণ আমাৰ যিবিলাক নৱাগত ছাত্ৰ ছাত্ৰীসকলক আমি আদৰণি জনাম। চ' আপোনালোকক সহায় সহযোগিতা কৰিলেহে এই সভাখন সফল হ'ব বুলি মই আশা ৰাখিছোঁ। চ' আমাৰ ভৱেশ দাদাই ক'ব, আৰু এইটো কিবা লেটাৰ ছেক্ৰেটাৰী ভৱেশ বৰুৱা কিবা এটা কৈ দিয়ক। কালিৰ নৱাগত আদৰণি সভাৰ কাৰণে কি কি প্ৰস্তুতি চলিছে? বৰ্তমান এতিয়া আপুনি দেখিব পাইছে ইয়াত বৰ্তমান বেলুন লগোৱা গৈছে তাতে, আৰু এনেকে আৰু আমাৰ থিমটো অলপ আজি ব্লু এণ্ড হোৱাইট হৈ গ'ল কাইলৈ কাৰণে। বাকী আমাৰ এতিয়া জি এছ আৰ চব বেঞ্চ ডেস্কবিলাক চব নি আছে, বাকী আমাৰ জি ছেক্ৰেটাৰী এইপিনে বেলুন লগাই আছে, তাৰপৰা আমাৰ কালচাৰেল এইফালে বেলুন লগাই আছে, তাৰপৰা আমাৰ মেজৰ গেমছ এইপিনে লগাই আছে, লক্ষ্য কৰিব পাৰিছে। অ'কে অ'কে, মই পিছত আমাৰ পৱন দাদা, এইটো একচুৱেলি মই এনেই জকিং কৰিছোঁ, আমাৰ জি এছ হয় এইটো, আমাৰ পৱন দলে আমাৰ চিলাপথাৰ কলেজৰ জি এছ, এইটো কাম কৰি আছে ইমান কষ্টৰে, কিন্তু দুৰ্ভাগ্যজনক যে কি কয় নাই, নিজ কাম কৰি পেলাই আমি ৰাতি ৰাতি কৰি আছোঁ। চ' আমি প্ৰস্তুতি চলাই আছোঁ চব, সেইটো আমাৰ লীনা বাইদেউ জিম ছেক্ৰেটাৰী, এইটো বেলুন লগাই আছে ন ইয়াত ডেক'ৰেশ্যন কৰিবলৈ, ডেক'ৰেশ্যন কৰি আছোঁ চাই লওক। কিবা এটা ক'বচোন কি ইমান ৰাতি আমি ইয়াত কাম কৰিবলগীয়া হৈছে কিয়? আচ্ছা হয় হয়, ইয়াত কৰি আছোঁ, প্ৰস্তুতি চলাই আছোঁ আৰু কালিৰ কাৰণে। অকণমান নামি দিব, অকণমান নামি দিব আৰু আৰু আপোনালোকক আশা কৰিছোঁ আৰু কালি সহায় সুবিধা কৰি আমাৰ অভাৱন সকলে মনিত কৰে। হয় হয়, আৰু কি ক'ম, নিশ্চয় কাইলৈ কোনে চিফ গেষ্ট হিচাপে আহিব আৰু এইটো কৈ দিব। একো চৌদলং বিধানসভা সমষ্টিৰ আমাৰ সন্মানীয় বিধায়ক ডাঙৰীয়া ছাৰ আহিব, লগতে যেতিয়া অহি বিচন্দ্ৰ বৰা ছাৰ চাই লওক। কালচাৰ ছেক্ৰেটাৰী ভৱানী মিলি, হাই হাই, হেল্ল' হেল্ল' হাই।